আপোনালকে নিশ্চয় চাকরির এটা শুদ্ধ নিউজ পোৱার বাবে মোৰ চেনেলটো সাবস্ক্রাইব কৰিছে আৰু আপোনালকে এইভাবে মোৰ ভিডিও চাই যে মই আপোনালোকক এটা সঁচা নিউজ দিওঁ বা সঁচা তথ্য দিওঁ কালিৰ পৰা মোৰ তাত কমেন্ট যে পুলিশত নতুনকৈ আকৌ 5000 পোষ্ট ওলাইছে এটা ভিডিও বনাব লাগে মই ভাবিছোঁ এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যন অহা নাই কোনো ধৰণৰ নিউজ অহা নাই কিন্তু কেনেকৈ 5000 পোষ্ট ওলোৱা বুলি গম পালে তাৰপিছত মোক বহুতে ক'লে যে এনেকুৱা ধৰণৰ ভিডিঅ' ইউটিউবত বহুতে বনাইছে যে দিল্লী পুলিচত 5000 পোষ্ট ওলাইছে আৰু তাৰ বিষয়ে এটা ভিডিঅ' বনাব লাগে আজিৰ এইটো ভিডিঅ'ত মই সকলো ডিটেইলছ কৈ দিম যে আপোনালোকে যদি দিল্লী পুলিচত এপ্লাই কৰিম বুলি ভাবি আছে তেনেহ'লে কি কৰিব লাগিব বা কেনেকৈ এপ্লাই কৰিব বা আপোনালোকে এপ্লাই কৰিব পাৰিবনে সকলো ডিটেইলছ আপোনালোকক এইটো ভিডিঅ'ত জনাই দিম যদিহে আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক লগতে বেলেগ এটা বজাই দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰ্মেশ্যন পোৱাৰ বাবে আৰু যদি আপোনালোকে ভিডিঅ'টো চাই আছে তেনেহ'লে এতিয়া লাইক কৰিব নাপাহৰিব এতিয়া কথা হ'ল 5000 পোষ্ট ওলাইছেনে এতিয়ালৈকে ওলোৱা নাই অফিচিয়েল নটিফিকেশ্যন অহা নাই বা কোনো ধৰণৰ এতিয়ালৈকে আপডেট অহা নাই অফিচিয়েল ৱেবছাইটত কিন্তু কথাটো হ'ল 5000 পোষ্ট ওলাব দিল্লী পুলিচত তাতে আমাৰ অসমৰ ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব এইটো কিন্তু সঁচা কথা এতিয়া কথাটো হ'ল কেতিয়া ওলাব এইটো নিউজ মই যোৱা মাহতে পাইছিলোঁ কিন্তু এতিয়ালৈকে ওলোৱা নাই ওলোৱাৰ লগে লগে আপোনালোকে ইনফৰ্মেশ্যন পাই যাব কিন্তু আপোনালোকে যদি এপ্লাই কৰিম বুলি ভাবি আছে তেনেহ'লে আগতে এটা কাম কৰিব লাগিব এই পোষ্টটোত আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব ল'ৰাই হওক বা ছোৱালীয়ে হওক ল'ৰাৰ বাবেও পোষ্ট ওলাব ছোৱালীৰ বাবেও পোষ্ট ওলাব আৰু এই পোষ্টবোৰত আমাৰ অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব যিকোনো জিলাৰ পৰা কিন্তু এপ্লাই কৰাৰ আগতে আপোনালোকে এটা বস্তু বনাই ল'ব লাগিব সেইটো হৈছে ড্ৰাইভিং লাইচেন্স কিন্তু দিল্লী পুলিচত দুটা ধৰণৰ ইণ্টাৰভিউ হয় মই আপোনালোকক আগতে কৈ দিওঁ যদিহে আপোনালোকে এপ্লাই কৰি পাইছে তেনেহ'লে গম পাব দিল্লী পুলিচত যিবোৰ পোষ্ট ওলায় কিছুমানৰ ৰিটন আগতে হয় কিছুমানৰ ফিজিকেল আগতে হয় আৰু কিছুমান ফিজিকেল আমাৰ ইয়াতে হয় অৰ্থাৎ গুৱাহাটীতে হয় ৰিটনো গুৱাহাটীত হয় কিন্তু কিছুমান পোষ্টৰ ধৰিছোঁ এই 5000 পোষ্টত গুৱাহাটীতো ৰিটন হ'ব পাৰে ফিজিকেল হ'ব পাৰে নাইবা দিল্লীতো হ'ব পাৰে কেইদিনমান আগতে এটা পোষ্ট ওলাইছিল দিল্লী পুলিচত আৰু তাত সকলোকে মাতিছিল দিল্লীলৈ তাত হৈছিল ৰিটেন সেইটো কোনো ধৰণৰ ফিজিকেল নাছিল অনলি ৰিটেন আছিল যদি ৰিটেন পাছ কৰে তেনেহ'লে তেওঁলোকে চাকৰিটো পাইছিল তাৰপিছত আৰু কেইটামান পোষ্ট ওলাইছিল য'ত গুৱাহাটীতে ৰিটেন হৈছিল গুৱাহাটীতে ফিজিকেল হৈছিল তাৰে ভিতৰত আমাৰ ইয়াৰো বহুকেইটা ল'ৰাই চাকৰি পাইছে এতিয়া কথাটো হ'ল আপোনালোকে যে এপ্লাই কৰিব অনলাইন যোগে নে অফলাইন যোগে দুটা ছিষ্টেম হ'ব পাৰে অনলাইনো হ'ব পাৰে অফলাইনো হ'ব পাৰে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ পোষ্ট ওলোৱা নাই বা এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ৱেবছাইটত আপডেট অহা নাই অহাৰ লগে লগে এই জিতুমণি নামৰ চেনেলটোত আপোনালোকে সঁচা তথ্য পাই যাব যদিহে আপোনালোকে মোৰ চেনেলটো চাই আছে তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক কথাটো হ'ল আপোনালোকে যে গম পাইছে পুলিচত নতুনকৈ পোষ্ট ওলাইছে এইটো কিন্তু সঁচা কথা এতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব 30 তাৰিখলৈকে ডেট আছে অফিচিয়েল ৱেবছাইট দিয়া আছে তাতে গৈ আপোনালোকে এপ্লাই কৰক সকলো ডিটেইলছ চাই লওক কিমান পোষ্ট আছে কোনটো পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব কেনেকৈ এপ্লাই কৰিব লাগিব কিছুমান পোষ্টৰ বাবে ৰানিং নহয় যিটো পিয়ন আৰু চকীদাৰ আছে তাতে ৰানিং হ'ব এক্সাম নহয় আপোনালোকে তাতো এপ্লাই কৰিব পাৰে বাকী যি 7টা পোষ্ট আছে তাতে হ'ব ৰিটুন কিছুমানত হ'ব ৰানিং আপোনালোকে গম পাব সকলো ডিটেইলছ লিখা আছে অসমীয়াত আপোনালোকে পঢ়িব পাৰে আৰু ভিজিট কৰিব ৱেবছাইটটো সেইটো ৱেবছাইট মোৰ হয় অফিচিয়েল ৱেবছাইট আপোনালোকে চেক কৰি থাকিব আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মানে জয় আই অসম।